এই আঁচনিৰ অধীনত এজন প্ৰফেচনেল ডিগ্ৰী থকা যুৱকক ৰাজ্য চৰকাৰে আপ টু ফাইভ লাখ ৰুপিজ পাঁচ লাখ টকালৈকে আমি তেওঁলোকক এটা গ্ৰাণ্ট দিম তাৰে আঢ়ৈ লাখ টকা চৰকাৰক উভতাই দিব লাগিব আৰু আঢ়ৈ লাখ টকা ৰাজ সাহাৰ্য হ'ব আৰু আঢ়ৈ লাখ টকা আমাক যি উভতাই দিব লাগিব ডেট উইল বি ৰিটাৰ্ণ উইদাউট ইণ্টাৰেষ্ট এণ্ড আফটাৰ এ মৰেটৰিয়াম পিৰিয়ড অফ ফাইভ ইয়াৰ্ছ অৰ্থাৎ মই আজি পাঁচ লাখ টকা পালোঁ প্ৰথম কিস্তিত আমি আঢ়ৈ লাখ টকা লাভ কৰিলোঁ আঢ়ৈ লাখ টকাৰ ইউটিলাইজেশ্যনৰ পিছত আমি আৰু আঢ়ৈ লাখ টকা পাম আঢ়ৈ লাখ টকা উভতাই দিব নালাগে আঢ়ৈ লাখ টকা আমি উভতাই দিম উইদাউট ইণ্টাৰেষ্ট আফটাৰ ফাইভ ইয়েৰ্ছ অটৰিয়াম ঠিক তেনেকৈ যোন প্ৰফেচনেল ডিগ্ৰী নাই কিন্তু ব্যৱসায় কৰাৰ ইচ্ছা আছে গাঁৱত কাম কৰি আছে বিভিন্ন সৰু সৰু ব্যৱসায় আছে দোকান আছে পোহাৰ আছে দে নিদ কেপিটেল ইনফিউজন এই কেপিটেল ইনফিউজনৰ কাৰণে তেখেতসকলক আমি দুই লাখ টকাৰ এটা পেকেজ আমি নিৰ্মাণ কৰিছোঁ আউট অফ হুইটছ এক লাখ টকা চৰকাৰক উভতাই দিব নালাগে আৰু এক লাখ টকা আফটাৰ ফাইভ ইয়াৰ্ছ অফ মৰেটৰিয়াম নেক্সট ফাইভ ইয়াৰ্ছত ইন ইকুৱেল ইনষ্টলমেণ্ট ঘূৰাই দিব তাৰমানে ইটছ এ ভেৰি খুব বেছি পাঁচ বছৰ একোৱেই ঘূৰাই দিব নালাগে তাৰ পিছত মাহত দুহেজাৰ তিনি হাজাৰ টকাকৈ ঘূৰাই দিলে ডেট এমাউণ্ট উইল বি এডজাষ্টেড এতিয়া বহুত সময়ত বিশেষকৈ যোৱাবাৰ আমাৰ এটা অভিজ্ঞতা হৈছিলে যে টকা যেতিয়া আমি দিওঁ উইডাউট ট্ৰেইনিং আৰু উইডাউট মেণ্টৰিং সাধাৰণতে টকাৰ অপব্যৱহাৰ হয় এইবাৰ আমি প্ৰতি এশজন ল'ৰাৰ বিপৰীতে উই আৰ গয়িং টু এপইণ্ট এ মেণ্টৰ চিফ মিনিষ্টাৰ ফেল'শ্বিপ প্ৰগ্ৰেম এটা আৰম্ভ কৰিছোঁ দে উইল মেণ্টৰ হাণ্ড্ৰেড এণ্টাৰপ্ৰেনি আৰু আমি কি মেণ্টৰিং কৰিম আমি ইমানেই মেণ্টৰিং কৰিম যাতে তেওঁলোকে তেওঁলোকৰ টকাৰ সদ্বৱহাৰৰ জৰিয়তে দে বিকাম ইলিজিবল ফৰ মুদ্ৰা লোন যেতিয়া দুই লাখ টকা দি আমি এণ্টাৰপ্ৰেনিয়াৰশ্বিপ এটা আৰম্ভ কৰিম আৰু কনষ্টেণ্ট মেণ্টৰিঙৰ জৰিয়তে আমি ছমাহ এবছৰৰ ভিতৰত কাৰণ এতিয়া আমি যিটো টকা পাইছোঁ ইট হেজ ন' ৰিলেশ্যন উইথ বেংক গতিকে বেংকৰ চিভিল স্ক'ৰৰো কথা নাই একো কথা নাই ইট উইল গ' ডিৰেক্টলি এজ এ ডি বি টি বাট আমি বিচাৰোঁ যে আল্টিমেটলি বেংক ইনক্লুচন নহ'লে ফাইনেন্সিয়েল ইনক্লুচন নহ'লে এণ্টাৰপ্ৰেনিয়ৰ এজন গ্ৰ' কৰিব নোৱাৰে চ' আমি তেওঁলোকক বিভিন্ন ধৰণৰ মেণ্টৰিংশ্বিপৰ জৰিয়তে এবছৰৰ ভিতৰত আমি তেওঁলোকক কোৱালিফাই কৰোৱাব খুজিছো ফৰ মুদ্ৰা লোন মই অলৰেডি বেংক বেংকৰ লগতো কথা পাতি আছো যাতে বেংক গিভছ স্পেচিয়েল প্ৰিভিলেজ টু দ্য এণ্টাৰপ্ৰেনিয়াৰচ অফ চীফ মিনিষ্টাৰ আত্মনিৰ্ভৰশীল অসম আঁচনি